Hey everyone, Kajal channel স্বাগতম। আজি ভিডিওটো এটা নিউট্ৰেল মেকআপ লুক কৰি দেখুৱাম আৰু মেকআপৰ আৰম্ভণিতে মই এপ্লাই কৰিছো পন্সৰ ময়শ্চাৰাইজাৰ। এইটো জেল ময়শ্চাৰাইজাৰ সো লগোৱাৰ পিছত কোনো ধৰণৰ ষ্টিকিনেছ বা অইলিনেছ নাথাকে মুখত। নেক্সট এপ্লাই কৰিম ফৰএভাৰ 52 ফাউণ্ডেশ্যন। এইটো এটা সেমি মেট ফিনিশৰ মিডিয়াম কভাৰেজ দিয়া ফাউণ্ডেশ্যন। মই সৰু অনুষ্ঠানৰ বাবে এনেকুৱা ধৰণৰ ফাউণ্ডেশ্যন ইউজ কৰোঁ। এইটো লগোৱাৰ পিছত মুখৰ যোনবোৰ ব্লেমিশেছ আছে, ডাৰ্ক সাৰ্কেল বা ডাৰ্ক এৰিয়াজ আছে 50% মান হাইড হৈ যায়। ফাউণ্ডেশ্যনটো এপ্লাই কৰোঁতে যদিও আপুনি আঙুলি বা ব্ৰাছেৰে এপ্লাই কৰিছিলে, ব্লেণ্ড কৰাৰ পিছত এবাৰ ফিনিচিং টাচটো স্পঞ্জেৰে দিব, তেতিয়া স্মুথ লুক এটা আহে। নাকৰ সাইডত বা চকুৰ সাইডত য'ত কৰ্নাৰ্ছবোৰ আছে তাত ফাউণ্ডেশ্যনখিনি অলপ ভালকৈ প্ৰেছ কৰি ব্লেণ্ড কৰিব, নহবা তাত ফাউণ্ডেশ্যন থুপ খাই থাকি যাব পাৰে। ইয়াৰ পিছত মই ৱেট এণ্ড ৱাইল্ডৰ ফটো ফ'কাছ কনচিলাৰটো ইউজ কৰিম আৰু ইয়াৰ এটা লাইট শ্বেড লৈছোঁ। এইটো মই এপ্লাই কৰিছোঁ চকুৰ চাৰিওফালে, মুখৰ আটাইতকৈ ওখ জেগাবিলাকত, যাতে সেই জেগাবোৰ ব্ৰাইট দেখাওক, হাইলাইটেড দেখাওক, লগতে যদি ডিছকালাৰেশ্যন আছিলে সেইখিনিও কনচিল হৈ যাওক। আজি কনচিলাৰটো মই এডাল সৰু আৰু ফ্লেট ব্ৰাছৰ সহায়ত ব্লেণ্ড কৰিছোঁ। যদি আপুনি কনচিলাৰটো কম জেগাতে এপ্লাই কৰিছে তেন্তে সৰু ব্ৰাছ এডালেদি ব্লেণ্ড কৰিব, তেতিয়া বেছি ভাল কভাৰেজ পাব আৰু ডাৰ্ক এৰিয়াজবিলাক বেছি ভালকৈ হাইড হ'ব। কম প্ৰডাক্ট যদি লৈছে আৰু ডাঙৰ ব্ৰাছেৰে ব্লেণ্ড কৰিছে তেন্তে প্ৰডাক্টখিনি বহুত জেগালৈ স্প্ৰেড হৈ যায়, চ' কভাৰেজটো নাপায়। চকুৰ পতাটো এনেকুৱা লাইট কালাৰ কনচিলাৰ যদি ব্যৱহাৰ কৰে তেন্তে আই মেকআপৰ কাৰণে ধুনীয়া কেনভাছ এখন ক্ৰিয়েট হয়। আই মেকআপটো আপোনাৰ আৰু বেছি ভালকৈ উজ্জ্বল হৈ পৰে। তাৰোপৰি আপোনাৰ আণ্ডাৰ আই এৰিয়াটো যদি পাফি হয়, অলপ ফুলি থকা নিচিনা লাগে, তেন্তে লাইট কালাৰৰ কনচিলাৰ ভালকৈ এপ্লাই কৰি ব্লেণ্ড কৰিলে সেই ফুলি থকা প্ৰব্লেমটো অলপমান কমকৈ দেখা পায়। কনচিলাৰটো মই প্ৰথমতে ব্ৰাছেৰে এপ্লাই কৰাৰ পিছত স্পঞ্জডালেদি ভালকৈ স্মুথ আউট কৰি দিছোঁ। কনচিলাৰ এপ্লাই হৈ যোৱাৰ পিছত সেই জেগাখিনি ভালকৈ ছেট কৰাটো দৰকাৰী, চ' মই ৱেট এণ্ড ৱাইল্ডৰ এটা ছেটিং পাউডাৰ লৈ সেই জেগাবোৰ খুব লাইটলি পাউডাৰ এপ্লাই কৰিছোঁ আৰু প্ৰেছ কৰি পেলাই এপ্লাই কৰিছোঁ, যাতে পাউডাৰী নেদেখাওক কিন্তু ভালকৈ ছেট হৈ যাওক এৰিয়াখিনি। ক্ৰীম লগোৱাৰ পিছত যদি জেগাখিনি টেপটেপীয়া হৈ থাকে তেন্তে তাত ক্ৰিজ লাইন হ'ব পাৰে বা আপোনাৰ ফাইন লাইনছত প্ৰডাক্টবোৰ সোমাই ৰৈ যাব পাৰে। নেক্সট মই পেকৰ আইব্ৰাউ ক্ৰীমটোৰ সহায়ত ব্ৰাউখিনি শ্বেপ দি ল'ম। আইব্ৰাউ ক্ৰীম এটা লগালে নেচাৰেল লুক এটা পোৱা যায় আইব্ৰাউজৰ, আৰু আপুনি ইচ্ছা কৰিলে যিমান বিচাৰে ডাৰ্কো কৰিব পাৰে। আইব্ৰাউ ক্ৰীম বা ৱেক্স যদি লগায় তেন্তে শ্বেপটো বহুত দেৰিলৈ মেইনটেইন হৈ থাকে আৰু লং লাষ্টিং হয়। ঘামত বা অইল ছেক্ৰেশ্যন হ'লে আপোনাৰ আইব্ৰাউখিনি সোনকালে বেয়া হৈ নাযাব। আইব্ৰাউৰ পিছ ছাইডটোত যদিও আপুনি যিমান বিচাৰে কালাৰ এপ্লাই কৰিব পাৰে আপোনাৰ মুখত শ্বুট কৰাকৈ, কিন্তু সন্মুখৰ ভাগটোত কালাৰ সদায় লাইটকৈ এপ্লাই কৰিব যাতে আৰ্টিফিচিয়েল লুক এটা নাহে। এতিয়া মই আই মেকআপ কৰিম, কিন্তু আই মেকআপ কৰাৰ আগতে চকুৰ পতাখন এবাৰ ভালকৈ চাই ল'ব তাত ক্ৰিচেছ আছে নেকি। ক্ৰিচ যদি হৈছে তেন্তে আঙুলিৰে চাফা কৰি লৈ পেলাই পাউডাৰ দি আকৌ এবাৰ ছেট কৰি ল'ব। আইলিডখন যদি শুকান হৈ নাথাকে তেন্তে তাৰ ওপৰত আইশ্বেডো এপ্লাই কৰিবলৈ বৰ দিগদাৰ হয় আৰু পেচি দেখায়। চ' আই মেকআপটোত প্ৰথমতে মই লাইট পিচি কালাৰৰ শ্বেড এটা লৈছোঁ, চকুৰ একেবাৰে ওপৰত এপ্লাই কৰিছোঁ এইটো মোটা ৰাউণ্ড ব্ৰাছ এডালৰ সহায়ত। এই শ্বেডটো মই লাহে লাহে এপ্লাই কৰি বিল্ড আপ কৰি গৈছোঁ আৰু চকুৰ শ্বেপ এটা দিবলৈ ট্ৰাই কৰিছোঁ। ইয়াৰ পিছত মই ব্ৰাছডাল চেঞ্জ কৰিলোঁ আৰু এডাল ফ্লেট মিহি ব্ৰাছ লৈছোঁ যাতে আইশ্বেডোখিনি আৰু বেছি পিগমেণ্টেড দেখাওক। শ্বেপটো ভালকৈ ক্ৰিয়েট হৈ যোৱাৰ পিছত আউটাৰ কৰ্নাৰটো অলপ ডাঠ কৰিব লাগিব, চ'
আগৰ শেডটোৰ লগতে মই এটা ডাৰ্ক ব্ৰাউন শেড মিক্স কৰি পেলাই এপ্লাই কৰিছোঁ আউটাৰ কৰ্নাৰত বেছিকৈ এপ্লাই কৰিছোঁ আৰু লাহে লাহে ইনাৰ কৰ্নাৰৰ ফালে লৈ আহিছিলোঁ এতিয়া পেলেটটোৰ পৰাই ডাৰ্ক ব্ৰাউন শেডটো মই এংগুলাৰ ব্ৰাছ এডালৰ সহায়ত আইলাইনাৰৰ নিচিনাকৈ আঁকি লৈছোঁ কাৰণ আজি মই পাউডাৰ শ্বেডো দি পেলাই আইলাইনাৰ আঁকিম চকুৰ ছাইডত মই চেলো টেপ এটা ইউজ কৰিছোঁ যাতে আইলাইনাৰৰ শ্বেপটো প্ৰিচাইজ হয় চকুৰ একেবাৰে মাজৰ অংশত য'ত মই একো কালাৰ এপ্লাই কৰা নাছিলোঁ তাত এতিয়া অলপ কনচিলাৰ লগাই শ্বেপটো মই ভালকৈ ডিফাইন কৰি লৈছোঁ আৰু কনচিলাৰ লগোৱাৰ কাৰণে ইয়াৰ ওপৰত যোনটো শ্বেড মই এপ্লাই কৰিম সেই শ্বেডটো ব্ৰাইট দেখাব আইলিডৰ মাজৰ অংশত এপ্লাই কৰিবলৈ মই লাইট মেট পিচি কালাৰ এটা লৈছোঁ যিহেতু এইটো মই নিউট্ৰেল নিউড আই মেকআপ এটা কৰিবলৈ গৈছোঁ চ' ইয়াতে মই লাইট কালাৰেই ইউজ কৰিছোঁ আৰু মেট কালাৰ ইউজ কৰিছোঁ আইলিডত শ্বেড এপ্লাই কৰাৰ পিছত ক্ৰিজ লাইনটো আকৌ এবাৰ এনেকৈ আঁকি ল'ব বা লাইনিং কৰি ল'ব তেতিয়া চকুৰ শ্বেপটো ওলাই পৰে বা আপোনাৰ আইলিডখন ডাঙৰ দেখায় লাইনিং কৰোঁতে গাইড হিচাপে লোৱা আইলিড টেপটো মই এৰুৱাৰ পিছত মোৰ কনচিলাৰখিনিও অলপ এৰাই গৈছিলে চ' আকৌ এবাৰ কনচিলাৰ এপ্লাই কৰিছোঁ তাৰপিছত মই লোৱাৰ লেছ লাইনত আগতে এপ্লাই কৰা ডাৰ্ক ব্ৰাউন আৰু লাইট পিচি শ্বেডটো মিক্স কৰি এপ্লাই কৰিছোঁ তাৰ লগতে যদি আইলেছেছখিনিত আপুনি এনেকৈ মাস্কাৰা লগাই লয় তেতিয়াও চকুটো ডাঙৰ দেখায় আমি যেতিয়া সিম্পল আই মেকআপ কৰোঁ তেতিয়া আমি মাস্কাৰা বা লাইনাৰ দি পেলাই লুকটো এনহান্স কৰিব লাগে কাৰণ আইশ্বেডোবোৰ আমি বহুত সিম্পল লাইট কালাৰ এপ্লাই কৰিছোঁ এতিয়া মই ব্ৰঞ্জাৰ এপ্লাই কৰি মুখখন অলপ নেচাৰেল টেন লুক এটা দিবৰ কাৰণে বা স্লিম দেখাবৰ কাৰণে ইয়াতে মই ৱেট এণ্ড ৱাইল্ডৰ ব্ৰঞ্জাৰ পাউডাৰটো ইউজ কৰিছোঁ ব্ৰঞ্জাৰটো যদিও সদায় ৰেগুলাৰ প্লেচেছবিলাকতে এপ্লাই কৰে যেনে জ লাইন চিকবোনৰ তলত আৰু ফৰহেডত যদি মুখখন দীঘল হয় বা গোল হয় তেন্তে ওভেল শ্বেপ এটালৈ আনিব পাৰে মই জ লাইনত অলপ বেছিকৈ ব্ৰঞ্জাৰ এপ্লাই কৰিছোঁ যাতে তলৰ ফালৰ পৰা মুখখন অলপ গোল দেখায় নাকটো যদি নেচাৰেলি স্লিম দেখুৱাবলৈ বিচাৰিছে তেন্তে ব্ৰাছৰ ঠাইত আঙুলিৰে এনেকৈ ব্ৰঞ্জাৰ এপ্লাই কৰিব নোজ টিপৰ ওপৰত আৰু তলতো এনেকৈ ব্ৰঞ্জাৰ লগাব তেতিয়া টিপটো বেছি জোঙা দেখায় এতিয়া মই খুব নেচাৰেল লুকিং ব্লাছ এটা লগাম কালাৰ বাৰৰ এইটো পিচি পিংক টাইপৰ ব্লাছ নিউট্ৰেল বা ছফ্ট গ্লেম মেকআপৰ কাৰণে এনেকুৱা ধৰণৰ ছফ্ট মেট ব্লাছাৰ ইউজ কৰিব পাৰে নেক্সট মই মুখৰ একেবাৰে হাই পইণ্টছবিলাকত লাইটলি হাইলাইটাৰ এপ্লাই কৰিম এনেকুৱা ধৰণৰ নিউট্ৰেল লুকৰ বাবে বৰ বেছি হাইলাইটিং আমাক নালাগে চ' মই চুগাৰৰ মিনি হাইলাইটাৰটো এপ্লাই কৰিছোঁ এই হাইলাইটাৰটোৱে নেচাৰেল লুকিং শ্বিন এটা দিয়ে মুখত নোজ টিপ আৰু নোজ ব্ৰিজতো হাইলাইটাৰ লগাই ল'ব ইয়াৰ পিছত মই লিপষ্টিক লগাম আৰু তাৰ বাবে মই এটা খুব লাইট নিউড পিংক শ্বেড লৈছোঁ এইটো মেবেলিনৰ কালাৰ সেনসেশনেল আল্টিমেট লিপষ্টিক আৰু ইয়াৰ টেক্সচাৰটো ক্ৰিমি মেট ইয়াৰ পিছত ডাৰ্ক ব্ৰাউন লিপ পেন্সিল এডালৰ সহায়ত মই লাইনিং কৰি ল'লোঁ দেন মোৰ মেকআপটো লং লাষ্টিং হ'বৰ কাৰণে মই এটা ছেটিং স্প্ৰে স্পঞ্জৰ সহায়ত এপ্লাই কৰি ল'লোঁ গোটেই মুখতে ইয়াৰ পিছত মই পেকৰ 518 ফলছ আইলেছেছ লগাইছোঁ এটা আইলেছ মই মাজেৰে কাটি পেলাই এপ্লাই কৰিছোঁ আৰু অকল আউটাৰ কৰ্নাৰতে এপ্লাই কৰিছোঁ যাতে লুকটো সিম্পল দেখাওক আৰু আইলেছেছখিনিও বৰ বেছি হেভি নহওক চ' এইটো আছিলে মোৰ শ্বৰ্ট মেকআপ টিউটৰিয়েল অন নিউট্ৰেল মেকআপ সৰু সুৰা ইভেণ্টলৈ যাওঁতে এই লুকটো আপুনি ট্ৰাই কৰিব বুলি আশা ৰাখিলোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ বাই